মই আজি আপোনালোকৰ অফিচলৈ আহিবলগীয়া হ'ল কিহৰ কাৰণে মোৰ বিশেষ এটা আপোনাৰ বেগ আপোনাৰ কুমাৰপতিত মোৰ ঘৰটো হ'ল কুমাৰপতিত আৰু মোৰ নামটো হ'ল মোহন দাস এই বেগ এটাৰ সংক্ৰান্তত বেগটোৰ মানে মোৰ মেডিকেল কলেজলৈ যোৱা কাগজ পত্ৰ আছে আৰু মোৰ ল'ৰাটোৰো আছে গতিকে সেই সমুদায় বস্তুবিলাক মানে কাগজ কাপোৰ কানি চব বেগটো মানে 27-12 বেগটো লুকুৱাই ৰাখিছে এতিয়ালৈকে মই বেগটো পোৱা নাই গতিকে মোৰ সেইখিনিয়ে আৰু আপত্তি আজি ক'ত আহিছে আপুনি আজি মই ছাৰৰ অফিচলৈকে আহিছোঁ নাই মই নিজেই আহিছোঁ মই মানে আগতে এখন দৰখাস্ত দিছিলোঁ সেই দৰখাস্তখন দিয়ালৈ তাকে অকণমান খবৰ এটা কৰিবলৈ তাৰমানে মই আজি 21 দিন মই অফিচৰ বাইদেউ গুলি আহিছিলোঁ বাইদেউক লগ পোৱা নাই মই পুলিচ কেছৰ হেৰি দিয়াৰ কাৰণে ঘৰ দুৱাৰ ভাঙি মোৰ চৰণ নমাৰ কৰিলে গছ বাহানি কাটি চেচ কৰিলে পুখুৰী মাছ খালে সিঁচি এতিয়া মই 21 দিন ঘৰত থাকিবলৈ পোৱা নাই পলাই পলাই ফুৰিছোঁ সুমন থানাত দিছিলোঁ তাৰপিছত সুমন থানা পুলিচ আহিলে নে নাহিলে মই গম নাপাওঁ ঘৰতেই নাই পলাই ফুৰিছোঁ গুপ্ত নিদিলে নাই দিয়া এছ পি অফিচত আহিছে কি নাম আপোনাৰ মোৰ নাম দেৱকান্ত গগৈ ৰাংঢালি চলকীয়া জনসাধাৰণৰ লগত এটা সম্পৰ্ক স্থাপনৰ বাবে আজি প্ৰথম ষ্টাৰ্ট হৈছে কেনে বৰ্তমান এজন ব্যক্তি আহিছে তেখেত আপুনি দেখিছে তেখেতৰ কিবা বেগ এটা অলপ মিছপ্লেচ হৈছে সেই বিষয়ে তেখেতৰ লগত কথা পাতি থকা হৈছে আৰু মানে আজি দিনটোত আপোনাৰ দায়িত্বত আছে হয় আৰু বাকীকেইদিন কোনে কোনে আমাৰ ইয়াতে এডিশ্যনেল এছ পি ক্ৰাইম আছে এছ পি মেডাম আছে এছ পি মেডামে নিজে এটেণ্ড কৰিব আমাৰ এডিশ্যনেল এছ পি ক্ৰাইম আছে ডি এছ পি হেডকোৱাৰ্টাৰ ডি এছ পি ডি এছ পি সকলোকে এনেধৰণে দিয়া হৈছে দিন ধৰি দিয়া হৈছে হয় 11:30 পৰা 1:30 হয়